Majuli Tejoswita Aditya Payengor Mrityor Pisot Marigaonot Chikitsokor Obhabot Garbhot Mrito Sontan Loi Chikitsaloy Mojiyat Pori Thakile Egoraki Prokhuti Mongolbare Sondhiya Nelir Junmoni Pator Namor Egoraki Prokhutik Chikitsar Babe Bharti Korua Hoisil Marigaon Osamorik Chikitsaloyot Budhbare Dinor 11 Man Bojat Ultrasound Kori Garbhor Sontan Mrito Boli Gom Puar Pisot Bibhinno Porikha Nirikha Kori Sondhiya 5 Bojat Prokhuti Bibhagot Bharti Korua Hoy Jodio Chikitsokor Obhabot Chikitsaloyor Mojiyat Pori Thakibologiya Hoy Mohila Goraki পরবর্তী সময়ত সাংবাদিকে জিলা উপায়ুক্ত বিষয়টো অবগত কৰাত নিখাই জিলা উপায়ুক্ত দেবাশিষ শর্মা উপস্থিত হয় চিকিৎসালয়খনত উপায়ুক্তৰ উপস্থিতিৰ পাছতে চিকিৎসকে তৎপরতা দেখুৱাই প্ৰকৃতি গৰাকী গুৱাহাটীলৈ প্ৰেৰণৰ ব্যৱস্থা কৰে দৰিদ্ৰ পৰিয়ালটিক গুৱাহাটীত চিকিৎসাৰ সম্পূৰ্ণ ব্যৱস্থা কৰি দিয়ে জিলা উপায়ুক্ত গৰাকী কিন্তু আশ্চৰ্যকৰ কথা উপায়ুক্ত দেবাশিষ শর্মা চিকিৎসালয়ত উপস্থিত হোৱাৰ পিছতহে প্ৰকৃতি গৰাকীক চিকিৎসা কৰাত মৰিগাঁও অসামৰিক চিকিৎসালয়তে মৃত সন্তানটি জন্ম দিয়ে নাভুত নাস্ৰুত কাণ্ড এনেদৰে ৰোগীক অবহেলা কৰাৰ আন এখন সুৰান্ত জ্বলন্ত দৃশ্য এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাইছো সুৰান্ত ছবি পুনৰবাৰ উন্মোচিত হৈছে অসামৰিক চিকিৎসালয়সমূহত কিমান হাৰাশাস্তি ভোগ কৰিবলগীয়া হয় ৰোগীয়ে মাজুলীৰ সাঞ্চল্য এতিয়া অব্যাহত আছে তেজস্বিতা এগৰাকী শিশু শিল্পী সমান্তৰালকৈ 35 বছৰীয়া আদিত্য পায়েং নামৰ এজন যুৱকৰ কালি মৃত্যু হৈছে অসামৰিক চিকিৎসালয়ত চিকিৎসকৰ গাফিলতিৰ অভিযোগ আৰু তেনে সময়তে এইবাৰ এনেকুৱা এখন ছবি উন্মোচিত হৈছে মৰিগাঁওত চিকিৎসকৰ অভাৱত গৰ্ভত মৃত সন্তান লৈ চিকিৎসালয়ৰ মজিয়াত পৰিৰল প্ৰকৃতি মঙ্গলবাৰে সন্ধিয়া নেলীৰ জুনমণি পাতৰ নামৰ এগৰাকী প্ৰকৃতিক চিকিৎসাৰ বাবে ভৰ্তি কৰোৱা হৈছিল মৰিগাঁও অসামৰিক চিকিৎসালয়ত আৰু বুধবাৰে দিনৰ 11 মান বজাত আলট্ৰাসাউণ্ড কৰি গৰ্ভৰ সন্তান মৃত বুলি গম পোৱাৰ পিছত বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰি সন্ধিয়া 5 বজাত প্ৰকৃতি বিভাগত ভৰ্তি কৰোৱা হয় যদিও চিকিৎসকৰ অভাৱত চিকিৎসালয়ৰ মজিয়াত পৰি থাকিবলগীয়া হল গৰ্ভৱতী মহিলা গৰাকীয়ে পৰৱৰ্তী সময়ত সাংবাদিকে জিলা উপায়ুক্তৰ বিষয়টো অৱগত কৰাত নিখা জিলা উপায়ুক্ত দেবাশিষ শর্মা উপস্থিত হয় চিকিৎসালয়খনত উপায়ুক্তৰ উপস্থিতিৰ পিছতে চিকিৎসকে তৎপরতা দেখুৱালে আৰু তাৰ পিছত প্ৰকৃতি গৰাকীক গুৱাহাটীলৈ প্ৰেৰণৰ ব্যৱস্থা গ্ৰহণ কৰে দৰিদ্ৰ পৰিয়ালটিক গুৱাহাটীত চিকিৎসাৰ সম্পূৰ্ণ ব্যৱস্থা কৰি দিয়ে জিলা উপায়ুক্ত গৰাকীয়ে কিন্তু অতি আশ্চৰ্যকৰ কথা হল উপায়ুক্ত দেবাশিষ শর্মা চিকিৎসালয়খনত উপস্থিত হোৱাৰ পিছতহে প্ৰকৃতি গৰাকীক চিকিৎসা কৰাত মৰিগাঁও অসামৰিক চিকিৎসালয়তে মৃত সন্তানটি জন্ম দিলে এতিয়া প্ৰশ্ন হল 11 বজাতে যেহেতু সন্তানটি মৃত বুলি গম পাইছে কিন্তু তাৰ পিছতো 5 বজা পৰ্যন্ত কিয় চিকিৎসা প্ৰদান কৰা নহল প্ৰকৃতি গৰাকীৰ কিয় উপায়ুক্ত গৰাকীৰ হস্তক্ষেপতহে গালৰিল চিকিৎসকৰ কিয় এনেদৰে অবহেলা কৰা হয় সাধাৰণ ৰোগীসকলক ন্যূনতম সা সুবিধাখিনিও কিয় অসামৰিক চিকিৎসালয় নিচিনা গুৰুত্বপূৰ্ণ চিকিৎসালয়সমূহত এইসকল ভুক্তভোগী ৰোগীয়ে লাভ নকৰে কিয় এক ডাঙৰ প্ৰশ্ন যি সময়ত স্বাস্থ্যখণ্ডৰ ব্যাপক উন্নয়ন হোৱা বুলি ঢাকঢোল বজাই থকা হৈছে তেনে সময়ত কিন্তু এই পুতলগা ছবিসমূহ ধাৰাবাহিক ৰূপত ৰাজ্যৰ চুকে কোণে উন্মোচিত হোৱা পৰিলক্ষিত হৈছে তে ধৰক আলট্ৰাসাউণ্ড খিটুকিটু কৰোঁতে অলপ টাইমটো গুচি গ'ল তাতে তেজৰ ৰিপৰ্টত গ'ল 3 ঘণ্টা সময় ৰিপৰ্ট চিপৰ্ট লৈ পেলাই আহিলোঁ আকৌ দেখালে তেতিয়া ডক্টৰ নাই ৰাতি হওঁতে আৰু ডক্টৰে নাই ডক্টৰ নাইতো নাই বাচ্চাটো কি তাৰপিছত বাচ্চাটোতো বেয়া হ'ল এতিয়াতো যেনে প্ৰকাৰ হ'লেও কিবা এটা কৰিলেতো ওলাব লাগিব না যিকোনো কণ্ডিশ্যনত হ'লেও ওলাব লাগিব না এতিয়া ডক্টৰ নাই যদি কেনেকৈ ওলাব ডক্টৰটোতো থাকিব লাগিব সেইটোৱে আৰু কথাটো ডক্টর এটা ডক্টরও পোৱা নাই তেলে 13 নম্বৰত গৈ আছো 13 নম্বৰে কৈছে কি আমি এটো নোৱাৰো আমাৰ এডিট নপৰে এটো গাইনি ডক্টৰকে দেখাব লাগিব মোৰ এই লগৰজন আহি বোলে তো মানে কি ডিসি স্যার ফোন কৰিলে ডিসি স্যার আহিলে ডিসি স্যার অহাৰ পিছতে ডক্টৰ আহিলে ব্ৰেকিং নিউজ বিশ্বনাথ চাৰিআলি তাৰক্ষীৰ গুলি চালনা জাগির আলী নামৰ এজন লোকলৈ লক্ষ্য কৰি গুলি জাগিৰে পলায়নৰ চেষ্টা কৰোঁতে আৰক্ষীৰ গুলি অপহৰণৰ গোচৰত অভিযুক্ত জাগির আলী গোয়ালতলিত ছটি আৰক্ষীৰ শূন্যলৈ গুলি চৰাইজনীয়াৰ এগৰাকী যুৱতীক অপহৰণৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন হয় দীৰ্ঘদিনে পলায়ন কৰি আছিল জাগিৰ আলী আৰক্ষীয়ে খেদি খেদি কৰায়ত্ব কৰে জাগিৰক বিশ্বনাথ চাৰিআলিত আৰক্ষীৰ গুলীচালনাৰ ঘটনা জাগিৰ আলী নামৰ এজন অপহৰণকাৰীলৈ লক্ষ্য কৰি আৰক্ষীৰ গুলি জাগিৰে পলায়নৰ চেষ্টা কৰাৰ সময়তে গুলীচালনা কৰিবলৈ বাধ্য হয় আৰক্ষী অপহৰণৰ গোচৰত অভিযুক্ত জাগিৰ আলী গোৱালতলিত চটীয়া আৰক্ষীয়ে শূন্যলৈ গুলী চলায় চৰাইজনীয়াৰ এগৰাকী যুৱতীক অপহৰণৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন হৈছিল দীৰ্ঘদিনে পলাতক অৱস্থাত আছিল জাগিৰ আলী আৰক্ষীয়ে খেদি খেদি কৰায়ত্ব কৰে জাগিৰক
জাকার্তার মসজিদত বিধ্বংসী অগ্নিকাণ্ড। অগ্নিকাণ্ডৰ ফলত খহি পৰিল মসজিদৰ গম্বুজ, নিমিষতে ধোঁৱাই আগুৰি ধৰিলে সমগ্ৰ অঞ্চল। কোজাৰ জাকার্তা ইছলামিক চেণ্টাৰত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। এই পৰ্যন্ত স্পষ্ট হোৱা নাই অগ্নিকাণ্ডৰ কাৰণ। অগ্নিকাণ্ডত অৱশ্যে কোনো লোক হতাহত হোৱাৰ স্পষ্ট তথ্য এই মুহূৰ্তলৈকে লাভ কৰা নাই প্ৰশাসনে। এক হোৱা ধোঁৱাময় পৰিৱেশ, জুই ধোঁৱাই ছানি ধৰিছে আকাশচুম্বি, জুই ধোঁৱাই ছানি ধৰিছে সমগ্ৰ পৰিৱেশ। এটা মসজিদৰ গম্বুজ খহি পৰিছে বিধ্বংসী অগ্নিকাণ্ডত। জাকার্তাত ঘটনা সংঘটিত হৈছে এই অগ্নিকাণ্ডৰ। গম্বুজ খহি পৰাৰ দৃশ্য বন্দী হৈছে প্ৰত্যক্ষদৰ্শীৰ কেমেৰাত। এক শিহৰণকাৰী দৃশ্য, আতংকময় পৰিৱেশ। এনেদৰেই কেমেৰাৰ সন্মুখতে খহি পৰিল মসজিদৰ গম্বুজ, বৃহৎ গম্বুজ। এনেদৰে খহি পৰাৰ দৃশ্য বন্দী কৰিলে প্ৰত্যক্ষদৰ্শীয়ে মোবাইলত। নিমিষতে ধোঁৱাই আগুৰি ধৰিলে সমগ্ৰ অঞ্চল। জাকার্তাৰ ইছলামিক চেণ্টাৰত এই অগ্নিকাণ্ডৰ ঘটনা। অৱশ্যে এই পৰ্যন্ত স্পষ্ট হোৱা নাই অগ্নিকাণ্ডৰ কাৰণ। অৱশ্যে এই অগ্নিকাণ্ডত কোনো লোক হতাহত হোৱাৰ তথ্য এই মুহূৰ্তত লাভ কৰা নাই প্ৰশাসনে। জনাওঁ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ এটা গুৰুত্বপূৰ্ণ খবৰ। ইউক্ৰেইনত থকা ভাৰতীয় চৰকাৰৰ নিৰ্দেশনা, শীঘ্ৰেই ইউক্ৰেইন ত্যাগ কৰাৰ নিৰ্দেশ দিয়া হৈছে। ভাৰতীয় পৰ্যটক হওক, ছাত্ৰ ছাত্ৰী হওক বা আন লোকসকলকো ইউক্ৰেইন ত্যাগৰ নিৰ্দেশ দিয়া হৈছে। ইউক্ৰেইনত নিৰাপত্তাৰ অৱনতিৰ পিছতে এই নিৰ্দেশনা। 500ৰো অধিক ভাৰতীয় পৰিয়াল আছে সম্প্ৰতি ইউক্ৰেইনত। যিকোনো উপায়েৰে ইউক্ৰেইন ত্যাগ কৰাৰ নিৰ্দেশ ভাৰতীয় দূতাবাসৰ। কিভত থকা ভাৰতীয় দূতাবাসে দিছে এই নিৰ্দেশনা। সাময়িকভাৱে ইউক্ৰেইন ভ্ৰমণ নকৰিবলৈ পৰামৰ্শ দিয়া হৈছে। ৰাছিয়াৰ আক্ৰমণ বৃদ্ধি পোৱাৰ পিছতে পৰিস্থিতিত যথেষ্ট অৱনতি ঘটিছে। অসমৰ একাংশ ছাত্ৰ ছাত্ৰী এতিয়াও ইউক্ৰেইনতে আবদ্ধ হৈ আছে আৰু অতি শীঘ্ৰেই যিকোনো প্ৰকাৰে ইউক্ৰেইন ত্যাগ কৰিবলৈ নিৰ্দেশ দিছে ভাৰতীয় দূতাবাসে। গুৰুত্বপূৰ্ণ খবৰ কাৰণ ৰাছিয়াৰ আক্ৰমণৰ তীব্ৰতা ক্ৰমাৎ অধিক হৈ থকা পৰিলক্ষিত হৈছে। ক্ৰমাৎ তীব্ৰতা বৃদ্ধি পাইছে ইউক্ৰেইনত আক্ৰমণ ৰাছিয়াৰ, আৰু এই আক্ৰমণৰ পৰিপ্ৰেক্ষিততে নিৰাপত্তাৰ দিশটোৰ প্ৰতি চাই ভাৰতীয় লোকসকলক অতি শীঘ্ৰেই ইউক্ৰেইন ত্যাগ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। পৰ্যটক, ছাত্ৰ ছাত্ৰী, আন লোককো ইউক্ৰেইন ত্যাগ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। সম্প্ৰতি 500 ভাৰতীয় পৰিয়াল আছে আৰু ইয়াৰ ভিতৰত অসমৰ কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী বৰ্তমান কিভত থকাৰ তথ্য জানিব পৰা হৈছে। ধাৰাবাহিক আক্ৰমণ অব্যাহত আছে। ক্ৰমাৎ যুদ্ধ জৰ্জৰ হৈ উঠিছে। অগ্নিগৰ্ভ পৰিস্থিতিয়ে বিৰাজ কৰিছে ইউক্ৰেইনত। ৰাছিয়াৰ ধাৰাবাহিক আক্ৰমণত ধ্বংসস্তূপত পৰিণত হৈছে এখনৰ পিছত আনখন চহৰ। বৃহৎ বৃহৎ অট্টালিকা ধ্বংসস্তূপত পৰিণত হৈছে। বহু লোকে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে, বহু লোক ঘূনীয়া হৈছে। উদ্ধাৰ অভিযান চলাই থকা হৈছে। কিভৰ প্ৰতি পুনৰ তীব্ৰ প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে আৰু এই সময়ছোৱাত ভাৰতীয় লোকসকলক অতি শীঘ্ৰেই ইউক্ৰেইন ত্যাগ কৰিবলৈ পৰামৰ্শ আগবঢ়োৱা হৈছে, নিৰ্দেশ দিয়া হৈছে। 500+ বৰ্তমান ভাৰতীয় পৰিয়াল ইউক্ৰেইনত আছে। ছাত্ৰ ছাত্ৰী, পৰ্যটক সকলোকে যিমান পাৰি শীঘ্ৰেই ইউক্ৰেইন ত্যাগ কৰিবলৈ জৰুৰীকালীন নিৰ্দেশনা জাৰি কৰা হৈছে। আৰু ইয়াৰ পিছতেই ৰেল ষ্টেচন, বাছ আস্থান, বিমানবন্দৰ সকলোতে ভিৰ পৰিলক্ষিত হৈছে। যুদ্ধৰ উকমুকনিৰ সময়ছোৱাত আমি দেখুৱাইছিলোঁ কেনেকুৱা এটা অৱৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছিল। ভাৰতীয় ছাত্ৰসকল, ইউক্ৰেইনত অধ্যয়নৰত মেডিকেলৰ ছাত্ৰসকলৰ কেনেকুৱা এটা অৱস্থাৰ সৃষ্টি হৈছিল আমি দেখুৱাইছিলোঁ সেই বিভীষিকাময় পৰিৱেশ। আৰু যেন পুনৰ সেই বিভীষিকাময় পৰিস্থিতিৰ পুনৰাবৃত্তি ঘটিছে, পুনৰ উভতি আহিছে সেই বিভীষিকাময় পৰিৱেশ। ভয় শংকাৰ মাজত, জীৱন সম্পত্তি নিৰাপত্তাহীনতাৰ মাজত সময় পাৰ কৰিছে ইউক্ৰেইনবাসীয়ে, ইউক্ৰেইনত থকা লোকসকলে। শেহতীয়াকৈ ক্ৰিমিয়াৰ দলং ধ্বংসস্তূপত পৰিণত হোৱাৰ পিছতে অধিক আক্ৰমণাত্মক হৈ উঠিছে ৰাছিয়া। এটাৰ পিছত আনটো আক্ৰমণ সংঘটিত হৈছে, ড্ৰ'নৰ আক্ৰমণ সংঘটিত হৈছে। আৰু এই পৰিপ্ৰেক্ষিতত সম্প্ৰতি ইউক্ৰেইন ত্যাগ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে ভাৰতীয় লোকসকলক। পৰৱৰ্তী খবৰ, সমাগত পোহৰৰ উৎসৱ দীপাৱলী। দীপাৱলী অহাৰ লগে লগে এতিয়া মৃৎশিল্পীসকলৰ ব্যস্ততা বৃদ্ধি পাইছে। বিভিন্ন আকাৰৰ মাটিৰ চাকি তৈয়াৰ কৰাত ব্যস্ত হৈ আছে কুমাৰসকল। এই দৃশ্য হৈছে গহপুৰৰ পূৰুববাৰীৰ। ৰাইজক থলুৱা মাটিৰ চাকি যোগান ধৰিবলৈ দিনে নিশাই ব্যস্ত হৈ আছে এওঁলোক। এইবেলি
কিছু পরিমাণে বৃদ্ধি পাইছে মাটি সাকির দাম এইবেলি বজারত চাইনিজ বৈদ্যুতিক সাকিক প্রত্যাহ্বান জানাবলে সাজু এই সকল কুমার বৃত্তির লগত জড়িত লোক আগবহাম গহপুরৰ পৰা আমাৰ সাংবাদিক পলাক ফুকনৰ ৰিপৰ্ট পোহৰৰ উৎসৱ দীপাৱলী সমাগত আৰু দীপাৱলীক লৈ এতিয়া ব্যস্ততা বাঢ়িছে মৃৎশিল্পীসকলৰ তেওঁলোকে মাটিৰ চাকি নিৰ্মাণত এইকেইদিন খুব ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে আৰু যিহেতু বজাৰত বিভিন্ন চীনা সামগ্ৰী চীনা লাইটৰ চীনা চাকিৰ পৰিভৰ দেখিবলৈ পোৱা যায় কিন্তু তাৰ পৰিৱৰ্তে গহপুৰৰ যি বিপদ নাচিনী শিল্পালয় আছে মা বিপদ নাচিনী শিল্পালয়ত কিন্তু থলুৱা মাটিৰ চাকিৰে উভয়নদী হৈ পৰিছে আৰু মোৰ সতীৰ্থই এই মুহূৰ্তত দেখাব দৃশ্য যি কুমাৰসকল আছে তেওঁলোক ব্যস্ত হৈ আছে মাটিৰ চাকি নিৰ্মাণ কৰাত কওকচোন দাদা কিমান মাটিৰ চাকি ইতিমধ্যে নিৰ্মাণ কৰিলে ইতিমধ্যে 4-5 হাজাৰ কৰিছোঁ আকৌ বিক্ৰী হৈ আছে তাৰমানে এডভান্স তাৰমানে ইয়াত যে তাৰমানে বনোৱা হয়তো সেইকাৰণে মানুহবিলাক কাষ্টমাৰ আহি থাকে ইয়াত বিক্ৰী ভাল এই অৰুণাচল তোমাৰ আৰু ৰাজগড় ইফালে গহপুৰ ইফালে যায় সব জেগাতে কিমান মূল্য ৰাখিছে এবাৰ চাকি এশ চাকি মাটি চাকিত কিমান মূল্য এশ চাকি এতিয়া দাম বাঢ়ি গৈছে নহয় এতিয়া এশ চাকি নিলে 150 টকা 130 টকা লওঁ এনেকুৱা আৰু হয় নিশ্চয় আৰু আছে খুব ব্যস্ত হৈ আছে আৰু মোক সতীৰ্থক দেখাবলৈ কৈছোঁ অনুৰোধ কৰিছোঁ এনেদৰে আচলতে মাটিৰ চাকিসমূহ তৈয়াৰ কৰে কুমাৰসকলে তেওঁলোক এইকেইদিন খুব ব্যস্ত হ'বলগীয়া হয় দিনে নিশাই ব্যস্ত হ'বলগীয়া হয় কাৰণ মাজত মাথোঁ আৰু কেইটামান দিন পোহৰ উৎসৱ দীপাৱলীলৈ আৰু সকলোৱে মাটিৰ চাকিয়ে পোহৰাই তোলে আৰু যিহেতু বজাৰতো বিভিন্ন চীনা সামগ্ৰী ওলায় কিন্তু প্ৰত্যাহ্বান জনাবলৈ এইসকল কুমাৰ সাজু হৈছে আৰু কি ক'ব বাইদেউ এইকেইদিন খুব ব্যস্ত হ'বলগীয়া হৈছে চাগে এইকেইদিন খুব ব্যস্ত কিমান মাটিৰ চাকি দৈনিক আপোনালোকে বনায় দৈনিকে ভাই একেবাৰে বহি পেলাই বনালে আপোনাৰ হেৰি 1000 মান পাৰোঁ আৰু দীপাৱলীক আদৰিবলৈ সাজু হৈছে সমগ্ৰ ৰাজ্যবাসী আৰু তাৰ লগতে এতিয়া এই কুমাৰসকল যিয়ে মাটিৰ চাকি নিৰ্মাণ কৰে তেওঁলোকো এইকেইদিন খুব ব্যস্ত হ'বলগীয়া হৈছে বিধে বিধে থলুৱা মাটিৰ চাকি নিৰ্মাণ কৰিছে বিভিন্ন ৰঙীন মাটিৰ চাকি নিৰ্মাণ কৰিছে আৰু সেইসমূহ তেওঁলোকে গহপুৰৰ লগতে চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশলৈকো তেওঁলোকে এইখিনি আৰু ইফালে শিৱসাগৰৰ নামদাং কুমাৰ গাঁৱতো মাটিৰ চাকি নিৰ্মাণত ব্যস্ত হৈ আছে মৃৎশিল্পীসকল চাকি নিৰ্মাণৰ বাবে প্ৰয়োজন হোৱা মাটিৰ দাম বৃদ্ধিৰ ফলত ক্ষতিগ্ৰস্ত হৈছে যদিও এইবেলি এই হস্তকলা ৰাখি থকাৰ স্বাৰ্থত মাটিৰ চাকি নিৰ্মাণ কৰি অহা বুলিও সদৰি কৰিছে মৃৎশিল্পীসকলে লগতে মৃৎশিল্প জীয়াই ৰখাৰ স্বাৰ্থত চৰকাৰক সহায় কৰিবলৈও আহ্বান জনাইছে শিল্পীসকলে আগবঢ়াম আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ ৰিপৰ্ট হয় মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ নামদাং কুমাৰ গাঁৱত দীপাৱলীলৈ মাজত মাত্ৰ 3-4 দিন বাকী থকা অৱস্থাত এই নামদাং কুমাৰ গাঁৱৰ 10টা পৰিয়ালে ব্যস্ত হৈ পৰিছে মাটি চাকি নিৰ্মাণ চাকি নিৰ্মাণত আৰু মৃৎশিল্প যাতে জীয়াই থাকে তেওঁলোকে সেই এই শিল্পকৰ্ম ধৰি ৰাখিছে যথেষ্ট কষ্ট ত্যাগ কৰি তেওঁলোকে ধৰি ৰাখিছে এই শিল্পকৰ্ম আৰু বৰ্তমান দীপাৱলী দিন চমু চাপি অহাৰ লগে লগে তেওঁলোকে হাজাৰ হাজাৰ চাকি নিৰ্মাণ কৰিছে কাৰণ বিভিন্ন প্ৰান্তলৈ ইয়াৰ পৰা মাটি চাকি যোগান ধৰে তেওঁলোকে কেইবা দশক ধৰি তেওঁলোকে এই মৃৎশিল্পকৰ্ম জীয়াই ৰাখিছে জানিব বিচাৰিম তেওঁলোকে কেনেধৰণে এইবাৰ প্ৰস্তুতি চলাই ইয়ে কাম আৰম্ভ কৰি চলাই নিছে কিমান চাকি বনাইছে মোৰ 10-15 হাজাৰমান হ'ল আৰু ইয়াত এই গাঁওখনত 10 ঘৰমান 15 ঘৰমানে বনায় তেওঁলোকেও তেনেকে 10-20 হাজাৰ চাকি বনায় এই দেৱালী সময়ত কেইটামান এইবোৰ বজাৰলে যায় ধৰি লওক হেৰি বা টাউন চাউনত য'ত ত'ত বিকি মানে তেওঁলোকৰ হেৰিটো উলিয়ায় হাজিৰাটো আৰু এইটো আমাৰ অতিজন ককা দেউতাৰ দিনৰ পৰা চলি আহি আছে আৰু মাটি আমাৰ এইবোৰ কিনিব লাগে মাটিৰ দাম বাঢ়িছে সেই এগাড়ী মাটিত 2000-2500 তেনেকে ভৰিব লাগে আৰু পটানৰ দামো হৈছে আৰু চাকি ৰেট তেনেকে আমি বঢ়াব পৰা নাই অসুবিধা হৈছে হৈছে আৰু পুৰিবলে ধৰি লওক আমাৰ এইবোৰ টিংপাতৰ অসুবিধা বা বনাবলৈও জেগা যুগুলিও অকমান দিগদাৰ হয় মানে কিবা আহ্বান জনাব নেকি চৰকাৰ ফালৰ পৰা কিবা এটা সহায় কৰিলে ভাল পাওঁ আমি অতীজৰ পৰা বনাই আছো তথাপিতো এতিয়ালৈকে একো সা সুবিধা পোৱা নাই আৰু প্ৰত্যেকবাৰে নিয়েও তেওঁলোকে
এয়া হৈছে মৃত শিল্পীসকলৰ মৰ্মবেদনা। তেওঁলোকে কেইবা দশক ধৰি এই মৃত শিল্পৰ সৈতে জড়িত হৈ আহিছে। দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনক লৈ তৎপৰ হৈছে শাসক বিৰোধী। বাইশটা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন। ডিব্ৰুগড়তো নিৰ্বাচনক লৈ তৎপৰ হৈছে শাসক বিৰোধী। ইতিমধ্যেই দুগৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিছে ডিব্ৰুগড়ত। বিজেপিৰ প্ৰাৰ্থী ভাস্কৰ দেউৰী আৰু জিমছায়া পিপলছ পাৰ্টীৰ পূৰ্ণানন্দ দেউৰীয়ে দাখিল কৰিছে মনোনয়ন। সমষ্টিটোত প্ৰায় 1800 ভোটাৰে নিৰ্ণয় কৰিব দুয়োগৰাকী প্ৰাৰ্থীৰ ভাগ্য। প্ৰতিখন গাঁৱতে আমি পেপাবলৰ ৰাস্তা আমি বনাইছোঁ, আমাৰ মন্দিৰখিনি আমি উন্নতিকৰণ কৰিলোঁ। আৰু বিশেষকৈ আমি যোৱা 5 বছৰত ভীমবৰ দেউৰী আৱাসগৃহ বুলি আমি এটা আঁচনি লৈছিলোঁ আৰু সেই আঁচনিটো খুব আমি সুখী হৈছোঁ আমি আমাৰ ৰাইজক দি। আৰু বিপুল ভোটত জিকিম, প্ৰায় 5 বিভাজনত আমি জিকিম। মোৰ প্ৰধান ইচ্ছু হ'ব, কাৰণ বিগত দিনতো তেখেতেই আছিলে আমাৰ কাউঞ্চিলত মানে সদস্য আৰু তেখেতে এটা ভাল পদবীটো আছিলে ডেপুটি হিচাপে। কিন্তু সি যিধৰণে কাম কৰিব লাগিছিল, কাম হৈছে অলপ চলপ, নোহোৱা নহয়, কিন্তু ৰাইজৰ যোগেদি মানে কোনো এখন সভা সমিতি নপতাকৈ গোটেই 6 বছৰ দিন তেখেতে কাৰ্যকাল পাৰ কৰিলে। এখনো ৰাজহুৱা মিটিং নাই, সেই ৰাইজে বহুত ক্ষুব্ধ, মানে নিজৰ মানে কি কি সমস্যা আছে সিহঁতক মানে অৱগত কৰিবলৈ নাপায়। দুজনমান পালি নেতা আছে, সেই পালি নেতা কেইজনৰ যোগেদিয়ে কাম কাজবিলাক চলাই থাকে, গতিকে 6 বছৰ দিন তেনেকৈয়ে পাৰ কৰি দিলে। ইয়াৰ সৈতে সময় হ'ল দ্য মৰ্ণিং শ্ব'ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।